নমস্কাৰ দৰ্শকসকল আজি 15টি নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ আৰু আজি মানে চেলেঞ্জ বা ৰেচিপি বুলি তেনেকৈ ক'বলৈ নাযাওঁ মানে আজি মানে বতৰটো চালোঁ খুব চোকা হৈছিলে ৰ'দটো মানে আৰু ঘৰত আছিল এটা ৰবাব টেঙা গতিকে খাওঁ বুলি ভাবিছোঁ আৰু আপোনালোকৰ মাজলৈও মই শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ কিন্তু বৰ্ণালীয়ে মানে বৰ্ণালী আছে আমাৰ লগত আৰু বৰ্ণালীয়ে কৈছে কি নাই বোলে ৰবাব টেঙা খোৱাৰ মানে চেলেঞ্জ কৰোঁ বুলি কেনে কৈছে তাৰপিছতে মই ক'লোঁ টেঙাৰ চেলেঞ্জ মই টেঙাটো ইমান খাব নোৱাৰিম এনেকৈ বুলি কৈছোঁ আৰু কিন্তু তাই কৈছে নাই বোলে চেলেঞ্জ কৰিব লাগিব তেনেকৈ কৈছে তাই মই ভাবিলোঁ গতিকে চাওঁচোন কি হয় তাই চেলেঞ্জে হয়নে নে কি বেলেগ কিবাই হয়গৈ নিজেও নাজানো মানে কি হয়গৈ আৰু খাম বুলি ভাবিছোঁ বৰ্তমান তাই ভিতৰত আছে ৰবাব টেঙাটো মানে ৰেডি কৰিছে মানে কেনেকৈ কলপাতত কি কৰে কাটিব নিমখ আনিব জলকীয়া আনিব মানে সেইবিলাক ৰেডি কৰি আছে তাই আৰু কলপাত বিচাৰি গৈছে বাহিৰলৈ এতিয়া চাওঁ আৰু কি হয়গৈ এতিয়া কাতি মাহৰ ৰ'দ এতিয়া ইমানেই চোকা হৈছে ৰবাব টেঙাটো মানে ৰ'দতে খাম বুলি ভাবিছিলোঁ পথাৰত বহি এতিয়া যিটোহে গৰম একদম ছাল তাল পুৰি গৈছে আৰু গতিকে ছাল শুকালে ছাল একদম শুকাই গৈছে ৰ'দত একেবাৰে সেইকাৰণে এতিয়া ভিতৰতে খাম আৰু ৰবাব টেঙা কলপাত কাটিলি কলপাত কাটিলোঁ এয়া জলকীয়া কিয় ভোট জলকীয়া আনিছ অঁ খাব পাৰিম নহয় ভোট জলকীয়া সেই পাৰিব লাগিব খাব উপায় নাই এতিয়া যিহেতু মই চেলেঞ্জ কৰিম বুলিয়ে ভাবিছোঁ অঁ চেলেঞ্জটো চিয়'ৰ তাৰমানে অঁ চিয়'ৰ চেলেঞ্জে কৰিম ইঅ' মই টেঙা ইমান খাব নোৱাৰোঁ নহয় তাকো ভোট জলকীয়াৰ লগত অঁ ভোট জলকীয়া এয়া ভোট জলকীয়া কলপাত পথাৰত আচলতে আমি খাম বুলি ভাবিছিলোঁ অঁ কিন্তু এতিয়া পথাৰত যিটোহে ৰ'দ কাতি মাহৰ ৰ'দ যে সেইকাৰণে হ'ব এনেকুৱা সেইটো কাৰণে এতিয়া ভিতৰতে খাম আৰু অঁ ঔটেঙাটো কাটিবি ঔটেঙা বোলে ৰবাব টেঙা আজি খাম আৰু পুৰা জলকীয়া সানি নে জলকীয়া সানি পুৰা এতিয়া বৰ্ণালীয়ে কাটি আছে আৰু ধুনীয়াকে একদম জলকীয়া নিমখ পুৰা খাম মুখত পানী ওলাইছে নেকি কমেণ্ট বক্সত জনাবচোন মোৰে ওলাইছে গমতে গমতে এই মানে কাটোতে মুখৰ পৰা পানী বৈ গৈছে চাওঁ সোমাই দিওঁ এইয়া এই নকৰা এখন লৈ আহিছোঁ একদম আমাৰ কলপাত ঘৰৰ কলগছৰ পিছপেনৰ পৰা কাটি আনিছোঁ ভোট জলকীয়াটো যে মই নোৱাৰিম দেই ৰাম ৰাম ইমান জ্বলা নোৱাৰো মানে পাৰো এটা লিমিটলৈকেহে পাৰো মানে ইমানো নোৱাৰো কিন্তু পথাৰত খোৱা হ'লে ভাল লাগিলেহেঁতেন চাগে আৰু ৰবাব টেঙাৰ কি কি গুণ আছে আপোনালোকেতো জানেই চাগে ভিটামিন চি আছে আৰু বিশেষকৈ মানে ছালৰ কাৰণে বিৰাটেই ভাল চুলিৰ কাৰণে ভাল বুলিও কয় এতিয়া আমি ৰবাব টেঙাৰ ফুটখিনি এনেকৈ এৰাই লৈছোঁ গোটেইখিনি এৰাই থাক বনালি নে কি লগতে হাত ধুব যাবি নেকি অঁ দুয়া বেচিনতে আজি খাম আৰু মোৰ যে মুখৰ একদম পানী সঁচাকৈ ওলাইছে হিপ গিলি গিলি হেৰি কৰিছোঁ ৰ আছে দেই ৰ আছে বৰ্ণালীৰ চৰ্দি হৈ আছিলেতো তাইৰ পৰা লাগি মোৰ চৰ্দি হ'ল আৰু গতিকে এতিয়া আমি ৰবাব টেঙা খাই দিম আৰু আমাৰ বেছিকৈ চৰ্দি হৈ যাব বেছিকৈ চৰ্দি হৈ যাব
তাতকৈ ভাল পালো মই সৰি তাৰ পা লাগি লৈছিলে মানে মোৰো ভাল হৈছে অকমান এতিয়া ভাল হৈছে মানে মোৰ ইমিউনটো মান ষ্ট্ৰং আছে কেন ফোনকেলে ফোনকেলে ভাল লাগিছ মোৰ অকলে পটককেনে হৈও যায় দে ভাল হৈছে বুলি ক'ব নোৱাৰি দেখাৰ হয় অক ঠাণ্ডা পালে হয় কিন্তু বতৰৰ ফল যিহেতু নোখোৱা কোনো কেনেকৈ থাকো নহয় জানো সেইকাৰণে আৰু চৰ্দি লাগক উদি লাগক একদম খাই দিছোঁ খাই দিওঁ আৰু আপোনালোকেও পাৰিলে বতৰৰ ফল খাই দিব খাব লাগে বতৰৰ যেনেকৈ বেমাৰ হয় সেই বতৰৰ ফল ওলাইছে বতৰৰ ফলো খাই দিব একদম আজি স্কিনখন মানে একদম গ্লো গ্লো হৈ যাব গ্লোয়িং গ্লোয়িং স্কিন হৈ যাব দেই মোৰ ৰবাব টেঙাটো মানে খাইহে স্কিনৰ কাৰণে ভাল বুলি কৈছিলোঁ এতিয়া গুচাওঁতে মুখে চুখে পৰি গৈছে ভালে হৈছে আৰু ন ভালেই হৈছে চকুত কি নাই চকুতো মাৰি হৈ যাব পূৰা চকুত যে পূৰা চকুত মাৰি ৰ আছে ৰবাব টেঙা খাই কোনে কোনে ভাল পায় কমেণ্ট বক্সত জনাবচোন আমাৰতো খুবেই প্ৰিয় নহয় জানো বৰ্ণালী মইতো পুৰা ভাল পাওঁ এই মানে বিশেষকৈ বহুত বেছি ভাল পায় আৰু মই যিমান টেঙা খাওঁ মানে তাতকৈ মানে তাই বহুত বেছিয়ে খায় পুৰা খাওঁ টেঙা আৰু জ্বলাও মোতকৈ বহুত বেছি খাব পাৰে তাই খংটো আছেনে নাই পিছে জলকীয়া খালে যে খং চোকা হয় বুলি কয় খংটো আছে নোহোৱা নহয় এনেহে হাঁহি থাকে তাৰমানে এনে যেতিয়া খং উঠি যায় মানে তেতিয়া মানে ৰূপটো অলপ বেলেগ ধৰণৰ হৈ যায় মানে দাৱনীবোৰে পথাৰত ধান কাটিব যাওঁতে পথাৰত বহি লৈ ধান কাটি লৈ যায় নহয় লগত ৰবাব টেঙা এটা লৈ যাব লাগে আৰু নিমখ জলকীয়া একদম বঢ়িয়া আৰু খাব আৰু বিশেষকে হেৰি পথাৰত যে ভাত খায় ধান কাটি তেতিয়া মানে সেইটো মজাই বেলেগ নিমখ জলকীয়া এইবিলাক আমি সানিব লাগিব এটা কাম কাম এটা কওঁ নেকি হেৰি যে ভোট জলকীয়াটো যে হেৰি কাটি এনেকে সানি দিওঁ নেকি হাত চাত পুৰা জ্বলিব নেকি নহ'লে নিমখটো সানি লওঁ আৰু জ্বলা যোনে যেনেকে খাই এনেকে লৈ ল'ব নে কি কৰো খাব নহ'লে আকৌ চেলেঞ্জৰ নামতো মানে ভোট জলকীয়া খাই লৈছে এয়া নিমখ দিছো মই সানি দিওঁনে নিজে পিটিকি মোহাৰি ল'বি আৰু ৰস কণ ওলাবলে এতিয়া মই কিনে ওপৰে ওপৰে সানি দিছো থাকিয়ে গ'ল দেখিও মানে একদম মুখত একদম আৰু পানী ৰবই নোৱাৰে আৰু লাহে লাহে এতিয়া বগৰী বতৰো আহিছে ন আহিছে বগৰীবোৰ এতিয়া দেখিছিলো ঘৰৰ ওচৰত কলি হৈ আছে পকিবগে আৰু কলি কলি হৈ আছে বগৰী হৈ লওক সেইটোও এদিন চেলেঞ্জ কৰিব লাগিব বগৰীকেইটা পকি লওক আমাৰ ঘৰৰ দুইজনীয়ে চেলেঞ্জ কৰি দেখাম দৰ্শকসকলক ন এতিয়া এয়া জলকীয়া এটা মাজত ফালি দিছে বৰ্ণালীয়ে যিহেতু দুটাকৈ ভোট জলকীয়া খাবলৈ সঁচাকৈ অলপ চিন্তনীয় বিষয় সেইকাৰণে আমি বৰ্তমান এটাই লৈছোঁ এফাল এফাল এই ল'ব এফাল মই এফাল ল'ম আৰু বৰ্তমান এইটো ৰাখি দিওঁ যোনে যেনেকৈ খায় আৰু এয়া এতিয়া ভাগ কৰি লওঁ দেই এয়া আমি এতিয়া চেলেঞ্জ ষ্টাৰ্ট কৰিব লৈছোঁ এয়া বৰ্ণালী আৰু মই ষ্টাৰ্ট ষ্টাৰ্ট
মিঠা ভুত জলকীয়া হানি লুৰা মানে ৰবাব টেঙা আৰু খালে কি হয় বস্তুটো এনেকৈ ডাইৰেক্ট মানে খালে মানে টেষ্ট পোৱা নাযায় যদি একদম এনেকুৱা এনেকুৱা পিটিকি পিটিকি মোহাৰি একদম নিমখ অকণমান লৈ আৰু ভূত জলকীয়াটো যদি একদম এনেকৈ এনেকৈ যদি ঘঁহি লোৱা যায় নহয় একদম এনেকৈ পূৰা সানি দিব লাগিব একদম ৰসটো মানে একদম হিৰে হিৰে সোমাই যায় খালে মানে মজা লাগে দৰ্শকসকলক এটা কথা জনাই দিওঁ এই মুহূৰ্তত মানে বৰ্ণালীয়ে ভূত জলকীয়া মানে পিটিকি খাই থাকোঁতে এডোখৰ তাই একদম চুবাই পালে আৰু তাই বৰ্তমান সৰু সুৰা প্ৰৱেশ কৰিলে জলকীয়াডোখৰ আৰু এতিয়া তাই বৰ্তমান একদম অৱস্থা একদম জিভা জিভা ওলাই আহিছে একেবাৰে চকু পানী ওলাই গ'ল জলা নাকতে লগাই লৈছো আৰু তাই আকৌ জলা নেকি এই কেমেৰা পাৰ্চনে দেখাই দিব এই বৰ্ণালীৰ চেহেৰা জলকীয়া খাই মানে কি অৱস্থা তাইৰ মানে এডোখৰ মানে ভিতৰত সোমাই গ'ল এয়া মই দেখাই দিছোঁ এয়া এডোখৰ মানে আগডোখৰ খাই পেলালে জলকীয়াডোখৰ একদম ঘামি গৈছোঁ মই মানে বুজিছোঁ খাই অৱস্থা আছে কিন্তু মোৰ ডোখৰ যেনেকৈ তেনেকৈ আছে মই অলপ অলপ সানিলোঁ মানে এনেই মোহাৰি কি মানে চুবাই দিয়া নাই কিন্তু তাই মানে ভুলতে চুবাই পালে আৰু জিকাত একদম ময়ে জিকিম চেলেঞ্জত এ ময়েহে জিকিম চাগে দেই দাঁত টেঙাই গৈছে একদম ৰোলটো বৰ্তমান মজুত আছে আৰু মই ভাবিছোঁ চুহি কেনে খাই দিওঁ নেকি জলকীয়াডোখৰ নপৰিলে হয় আকৌ দেই মজ্জা কলপাতত মানে খোৱাৰ মজাই বেলেগ প্লেটত খালে সেইটো মজা নাপাবি মই একদম কথাই ক'ব নোৱাৰিছোঁ মানে জলকীয়া খাইছোঁ জলকীয়া খাইছোঁ দাঁত টেঙাই গৈছে ওই টেঙা মাখি থাকি আহি গৈছে টেঙা খাই থাকোঁতে মাখিও খাব আহিছে টেঙা মিঠা জ্বলা একদম মজা লাগিছে বঢ়িয়া ইয়া মই আজি জিকিম বৰ্ণালী তে খা খাইয়ে কৰিছোঁ তোৰ আছে যে শুইনে হাৰিয়ে গ'লোঁ বাৰু উপায় নাই গ্ৰহণ কৰিবই লাগিব এতিয়া ইমান থাকি গ'ল মোৰ থাকি গ'ল মানুহখিনি মোৰ পাতত এই লাষ্টত জোল অলপ আছে খাই দিওঁ উইনাৰ আমাৰ চেলেঞ্জটো এতিয়া কমপ্লিট হ'ল দেখিলেই যে আজি মই উইনাৰ হ'লোঁ আৰু বৰ্ণালী হাৰি গ'লোঁ তাৰপিছতে কিনো ক'ম টেঙা খাইটো বহুতেই ভাল লাগিলে আপোনালোকেও চাই নিশ্চয় এনজয় কৰিলে নহয় জানো আৰু যদি ভাল পালে তেতিয়াহ'লে কমেণ্ট বক্সত আমাক জনাব আৰু লাইক কিন্তু দিব ন লাইক দিবলৈ নাপাহৰিব লাইক দিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যিসকলে এতিয়ালৈকে কৰা নাই আৰু ছাবস্ক্ৰাইব কৰিলে কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব আৰু যদি আপোনালোকে ব্লগ ভিডিঅ' চাবলৈ বিচাৰে তেতিয়াহ'লে লেফ্ট ছাইডৰ ভিডিঅ'টো ক্লিক কৰিব আৰু যদি ৰেচিপি ভিডিঅ' চাবলৈ বিচাৰে তেতিয়াহ'লে ৰাইট ভিডিঅ'টো ক্লিক কৰিব থেংক ইউ